আপুনি চাই আছে সুপাৰ প্ৰাইম 18 এই মুহূৰ্ততে এক ব্ৰেকিং নিউজ জনাবলৈ লৈছো শিৱসাগৰত চৰকাৰী কৰ্মচাৰীক প্ৰহাৰ কৰা হল জৰুৰী সেৱাত নিয়োজিত ৰুবুল গগৈক আক্ৰমণ কৰা হল দিশামুখৰ শক্তি বিভাগৰ কৰ্মচাৰী আছিল গগৈ আক্ৰমণকাৰী বুদ্ধ দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চুৰি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিবলৈ যোৱা কৰ্মচাৰী ৰুবুল গগৈক আক্ৰমণ কৰা হৈছে ক্ষুব্ধ কৰ্মচাৰীয়ে সদৰ থানা ঘেৰাও কৰিছে হাকুতা লগাই চুৰি কৰি থৈছিল বিদ্যুৎ আৰু সেয়া বিদ্যুৎ কৰ্তন কৰিবলৈ গৈছিল চৰকাৰী বিভাগৰ কৰ্মচাৰীগৰাকীয়ে আৰু তেওঁক সেইবাবে ওপৰজোপৰি প্ৰহাৰ কৰিলে কিয় কাটিবি মোৰ ঘৰৰ লাইন শিৱসাগৰত চৰকাৰী কৰ্মচাৰীক প্ৰহাৰ কৰাৰ ইয়াৰ খবৰ জনাইছো জৰুৰী সেৱাত নিয়োজিত হৈ আছিল ৰুবুল গগৈ তেওঁক আক্ৰমণ কৰিছে দিশামুখৰ শক্তি বিভাগৰ কৰ্মচাৰী আছিল গগৈ আৰু বুদ্ধ দাসে আক্ৰমণ কৰিছিল তেওঁক গ্ৰেপ্তাৰো কৰিছে আৰক্ষীয়ে আৰু জনাইছো আমি কাৰণটো চুৰি বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিবলৈ গৈছিল ৰুবুল আৰু সেইবাবে আক্ৰমণ কৰিছে এইগৰাকীয়ে আৰু ক্ষুব্ধ কৰ্মচাৰীয়ে তাৰ পাছত থানা ভিৰ কৰিছে আমি মুহূৰ্তত প্ৰতিক্ৰিয়া শুনাম যে নিৰাপত্তাহীনতাত ভুগিছে আৰু আমি বাধ্য চুৰি লাইন ধৰিবই লাগিব বিল নিদিয়া মানুহ ডিছকানেকশ্যন কৰিবই লাগিব গতিকে এই ক্ষেত্ৰত চৰকাৰে বিহিত ব্যৱস্থা ল'ব বুলি ভাবিছোঁ আৰু চৰকাৰলৈ এটাই আহ্বান যাতে আমাৰ নিৰাপত্তাটো সুনিশ্চিত কৰে মানুহজনৰ নাম আছিলে আপোনাৰ বুদ্ধ দাস কি ব্যৱস্থা ল'লে আপোনালোকে এতিয়া আমি হেৰিয়াৰ এই দিশামুখ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছোঁ আৰু তেওঁলোকে চুৰি শাসকীয় বিজেপিয়ে নহয় AIUDFৰো এতিয়া মূল টাৰ্গেট হৈ পৰিছে কংগ্ৰেছ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ক্ৰছ ভোটিঙক লৈ কংগ্ৰেছক উভতি ধৰিছিল AIUDFয়ে তাৰ মাজতে গৌৰৱ গগৈক কংগ্ৰেছৰ দায়িত্ব দিয়াৰ পৰামৰ্শও দিলে আজমল বাহিনীয়ে শত্ৰু কি মিত্ৰ এতিয়া সকলোৰে টাৰ্গেট হৈছে কংগ্ৰেছ সুবিধা পালেই সকলোৱে উঠি পৰি লাগে কংগ্ৰেছৰ বিৰুদ্ধে ৰাজ্যসভাৰ নিৰ্বাচনৰ পিছত আশাতীত হাৰত ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ক্ৰছ ভোটিং কৰাৰ বিতৰ্কত এতিয়া পতিত বিৰোধী কংগ্ৰেছ এই ক্ষেত্ৰত কংগ্ৰেছক উপৰ্যুপৰি বিষাক্ত শৰমাৰি ধৰাশায়ী কৰিবলৈ লাগিছে AIUDF কংগ্ৰেছ বধৰ এই ৰণত সেনাপতিৰ ভূমিকাত অৱতীৰ্ণ হৈছে বিধায়ক কৰিমুদ্দিন বৰভূঞা কংগ্ৰেছৰ 20তকৈ অধিক বিধায়কে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ক্ৰছ ভোটিং কৰিব বুলি ভৱিষ্যৎবাণী কৰি সম্প্ৰতি ভৱিষ্যৎগ্ৰস্তাৰূপে নিজকে থিয় কৰাইছে কৰিমুদ্দিনে ক্ৰছ ভোটিঙৰ মহাবিতৰ্কৰ পিছত এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা ভূপেন বৰাকো অপসাৰণ কৰাৰ পথত নামিল কৰিমুদ্দিন বৰাৰ স্থানত সাংসদ গৌৰৱ গগৈক স্থলাভিষিক্ত কৰিবলৈ যুক্তি দাঙি ধৰিছিল শনিবাৰে কৰিমুদ্দিনে ইপিনে সুবিধা পালেই কংগ্ৰেছ বধৰ আখৰা চলোৱা বিজেপিয়ে শনিবাৰেও দিলে কংগ্ৰেছক এটাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিঙক লৈ মন্তব্য প্ৰকাশ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কলে ভূপেন বৰাৰ ৰাহুল গান্ধীৰ কথাত এতিয়া কংগ্ৰেছ চলি থকা নাই ৰাহুল গান্ধী ডাঙৰীয়াই হওক বা অসমত ভূপেন বৰা ডাঙৰীয়াই হওক একত্ৰিত কৰি ৰাখিব নোৱাৰে কাৰণ তেওঁলোকৰ ওচৰত সেই দক্ষতা বা সেই ক্ষমতা নাই 2024ৰ লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছক এখনো আসন দখল কৰিবলৈ নিদিয়ে হেনো বিজেপিয়ে কংগ্ৰেছক শূন্যলৈ অৱতীৰ্ণ কৰোৱাৰ টাৰ্গেট বিজেপিৰ আমাৰো সংকল্প আছে বা আমিও এটা ডিচিশ্যন লৈ থৈছোঁ যে ভৱিষ্যত অনাগত দিনত লোকসভা নিৰ্বাচনত কংগ্ৰেছক এখনো আসন আমি ল'বলৈ নিদিওঁ পিছে একেলেথাৰিয়ে 8টাকৈ নিৰ্বাচনত ধৰাশায়ী হোৱা কংগ্ৰেছে পুনৰ কঁকাল পোনাবলৈ কাৰ সহায় ল'ব সেয়া এতিয়াও অস্পষ্ট বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এটা দৃশ্য দেখুৱাম য'তে ত'তে ওলাইছে ঘঁৰিয়াল এটা দুটা নহয় 27টা ঘঁৰিয়াল উদ্ধাৰ কৰিছে বন বিভাগে দৃশ্যটো বদোদৰাৰ মুখলধাৰ বৰষুণৰ ফলত উফন্দি উঠা নদীৰ পাৰ হ'বলৈ লৈ এইসমূহ ঘঁৰিয়ালসমূহ এনেকৈ আহিছে জলস্তৰ এৰি আৱাসিক এলেকাত প্ৰৱেশ কৰিছে ঘঁৰিয়ালসমূহে ক'ৰবাত যদি নদীৰ পৰা উঠি ৰাজপথ অতিক্ৰম কৰিছে ক'ৰবাত আকৌ ৰেলপথৰ ট্ৰেকত আশ্ৰয় লৈছে ঘঁৰিয়ালে দৃশ্য চাওক কেৱল ইমানেই নহয় আৱাসিক এলেকাত ঘঁৰিয়ালে প্ৰৱেশ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী নদীৰ পৰা ঘঁৰিয়ালসমূহ উঠি অহাৰ পিছতে তৎপৰতাৰে অভিযান চলালে বন বিভাগে বিভিন্ন প্ৰান্তৰ পৰা 27টাকৈ ঘঁৰিয়াল পিঞ্জৰাবদ্ধ কৰে স্থানীয় বন বিভাগে অৱশ্যে এতিয়াও কেইবাটাও ঘঁৰিয়াল অঞ্চলটোত মুক্ত বিচৰণ কৰি থকাৰ আশংকাত শংকিত হৈ পৰিছে অঞ্চলবাসী দৃশ্য দেখুৱাইছোঁ এনেকৈ এটাৰ পাছত আনটোকৈ ঘঁৰিয়াল ধৰিব লগা হৈছে য'তে ত'তে ঘঁৰিয়াল ওলাইছে 27টা ঘঁৰিয়াল তেওঁলোকে পিঞ্জৰাত আবদ্ধ কৰিছে দৃশ্যটো আমি দেখুৱাই আছোঁ বদৌদৰাৰ মুখলধাৰ বৰষুণৰ ফলত যিহেতু নদীৰ পানী উফন্দি উঠিছিল তাৰ পাছত এনেকৈ ওলাই আহিছে ঘঁৰিয়ালসমূহ কোনোবাই ৰাস্তা পাৰ হৈছে কোনোবাই আহি ৰেল লাইনত আশ্ৰয় লৈছে কোনোবাই ঘৰৰ ভিতৰত সোমাইছে মুঠতে যোনফালে চাই সেইফালেই এতিয়া ঘঁৰিয়াল দেখিবলৈ পোৱা গৈছে বন বিভাগে অৱশ্যে সেইসমূহ
আবদ্ধ করলে পিঞ্জরাত সাতাইশটা কয়ে ঘড়িয়াল আছে। এই মুহূর্তে প্রতিক্রিয়া শুনাম। সামাজিক মণিকরণ রেঞ্জ বড়ৌদানে ও রেস্কিউ সেন্টার মে 27 ইয়ার জুলাই মহন্থ মে ও রেস্কিউ কিয়া হিসমে জ্যাদাতর মগর আতে রহতে হো হম এসা রেস্কিউ করলেতে অপ্রোক্সিমেট বিশ্বামিত্র মে 1000 সে জ্যাদা মগর হো গে। বিশ্বামিত্র নদী হো পুরানি নদী হর ও সিটি কে অন্দর সে গুজরতি হর ইসমা খানে কাজ ফুড ইয়া হ্যাবিটেট হো বায়োডাইভার্সিটি কনজ্যুম করতি হো রাতা হিসেবে মগরো কো রেস্কিউ করলে মে পব্লিক সে বতানা চাহতা হো কি কই ভি মগর ইয়া জো নদী সে বাহার নিকলে ওর পব্লিক মে আ যায় তো ঘবরানা নেই আমারা জো টোল ফ্রি নম্বর হে হমে জান করে ওর হামারি জো জো অগল বগল জো শহর কে জো এনজিও হে ইসকো ভি বতায়ে তো হম এনজিও কে ভি মদদ কর সকতে হে। আন এটা ব্রেকিং নিউজ জানাবলৈ লৈছো। জাকিরোডত ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছে। এটা পৰিয়ালৰ বাসগৃহত উভালি পৰিছে প্ৰকাণ্ড গছ, সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হৈছে মুনমুনি ডেকাৰ ঘৰটো। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ। জাগিৰোডৰ পলাচুঙত এই ঘটনাটো সংঘটিত হৈছে। শেহতীয়া খবৰ আকৌ জনাবলৈ চেষ্টা কৰিছোঁ, লগতে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভাষ্যও শুনাম। জাগিৰোডত ধুমুহাই এনেকৈ তাণ্ডৱৰ সৃষ্টি কৰিছে, এটাৰ পাছত আনটো দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। হাইলাকান্দিটো আমি দেখুৱাইছিলোঁ, চৰ অঞ্চলত তেনেকৈ আবদ্ধ হৈ আছিল বহু লোক। এটা পৰিয়ালৰ বাসগৃহত এই প্ৰকাণ্ড গছডাল এনেকৈ ভালি পৰিছে, সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হৈছে মুনমুনি ডেকাৰ ঘৰটো। আৰু তেওঁ তাত থকা লোকসকল কোনোমতে তাৰ পৰা পলালে বা আঁতৰি যোৱাৰ কাৰণে তেওঁলোকৰ মৃত্যু নহ'ল বাৰু, বা তেওঁলোকে সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰাৰ খবৰ আহিছে। জাগিৰোডৰ পালচুঙত এই ঘটনাটো সংঘটিত হৈছে। মুহূৰ্তত ভাষ্য শুনাম। একোতো দেখাই নাপালোঁ, আমি নাছিলোঁ, থকা হয়তো মানুহ নাপাইছিলোঁ হয় চাগে। এতিয়া কেনেকৈ মই খবৰ দিব পাৰিলোঁ, মই নষ্ট, বহু নষ্ট, মানে নষ্ট মানে একে বিক্ষত নষ্ট আছে। ৰাতি হলে দেখি লোৱা মানে প্ৰাণটো বাচিল আৰু গোটেইখিনি, কিন্তু ঘৰটোতো গোটেইখিনি ধ্বংস হৈ গ'ল। এতিয়া থাকিব পৰা পৰ্যায়ত নাই, আৰু যে এটা সিহঁতে কিবা কৰি যে ৰিপেয়াৰিং কৰিব সেইটোতো সিহঁতৰ কোনো সমৰ্থ নাই। অৰুণাচলত কাম কৰিবলৈ গৈ সন্ধানহীন হোৱা কোকৰাঝাৰৰ 5 শ্ৰমিকৰ এতিয়াও সন্ধান নাই। কামৰ সন্ধানত যোৱা বগুলা উৰাৰ 7 যুৱকৰ ভিতৰত কেৱল 2 শ্ৰমিকৰহে সন্ধান পোৱা গৈছে। অৰুণাচলত সন্ধানহীন অসমৰ শ্ৰমিক, এতিয়াও সন্ধান নাই কোকৰাঝাৰৰ 5 শ্ৰমিকৰ। 2 শ্ৰমিকৰ সন্ধান লাভ কৰিছে প্ৰশাসনে। ভাৰত চীন আন্তঃৰাষ্ট্ৰীয় সীমান্তত কাম কৰিবলৈ গৈ ৰহস্যজনকভাৱে সন্ধানহীন হৈছিল অসমৰ বহু শ্ৰমিক। কোকৰাঝাৰৰ মালগাঁও বগুলা উৰাৰ 7 যুৱকৰ ভিতৰত 2 যুৱকৰ সন্ধান পোৱা গৈছে। বিগত দুমাহ ধৰি সন্ধান নাই আন 5 শ্ৰমিকৰ। মনোৱাৰ হুছেইন আৰু মজিদুল আলী নামৰ শ্ৰমিক দুজনক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে অৰুণাচল প্ৰশাসনে। দামিন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 2 শ্ৰমিকক। এই 7 ভিতৰত আজি শুনামতে 2 ল'ৰাক আমি চিনাক্ত কৰিছোঁ, মনোৱাৰ হুছেইন আৰু মজিদুল আলী। অৰুণাচল দামিনত চিকিৎসাধীনত আছে। শেহতীয়া খবৰ অনুসৰি অৰুণাচল প্ৰদেশৰ দামিন চক্ৰত সন্ধান পোৱা সীমান্ত পথ সংস্থাৰ 19 নিৰুদ্দেশ হৈ থকা শ্ৰমিকৰ ভিতৰত 4 শ্ৰমিকৰ সন্ধান পোৱা গৈছে। কুৰুং কুমেয় জিলাৰ পৰা 5 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল এই শ্ৰমিককেইজন। আজি 4 শ্ৰমিক বিয়াৰ শিবিৰত উপস্থিত হয়। গুত্তৰ আন 4 শ্ৰমিক নামনিৰ দিশে আছে বুলি প্ৰকাশ কৰিছে তেওঁলোকে। বাকীকেইজন যিকেইজন সন্ধানহীন হৈ আছে তেখেতসকলক যাতে অনতিপলমে মানে সন্ধানৰ ব্যৱস্থা কৰে আৰু অনতিপলমে যাতে পৰিয়ালৰ সকলৰ মাজত যাতে ঘূৰাই দিয়াৰ ব্যৱস্থা কৰে, সেইকাৰণে আমি অৰুণাচল তথা অসম চৰকাৰক আহ্বান জনাইছোঁ। ইফালে বি আৰ অ' শিবিৰত উপস্থিত হোৱা শ্ৰমিকসকলৰ স্বাস্থ্যৰ অৱস্থাৰ কিছু অৱনতি ঘটিছে। নিৰুদ্দেশ হোৱা আন 11 শ্ৰমিকৰ এতিয়ালৈকে কোনো সন্ধান পোৱা নাই। শনিবাৰৰ পৰা উদ্ধাৰ অভিযানত যোগদান কৰিব বায়ুসেনা বাহিনীৰ এখন হেলিকপ্টাৰে। 30 মেত কামৰ সন্ধানত অৰুণাচললৈ গৈ ঈদৰ প্ৰাকমুহূৰ্তত নিখোজ হৈছিল বহুকেইজন শ্ৰমিক। আনহাতে কাম দিবলৈ অৰুণাচললৈ নিয়া অভয়াপুৰীৰ ঠিকাদাৰ ৰেজাউল কৰিমৰ বিৰুদ্ধে কোকৰাঝাৰ সদৰ থানাত গোচৰ তৰিছে সন্ধানহীন শ্ৰমিকৰ পৰিয়ালে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ সহযোগত অৰুণাচলৰ পৰা নিপজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
আন এটা ব্রেকিং নিউজ, বিমানৰ ভিতৰতে মৃত্যু অসমৰ হজ যাত্ৰীৰ। 63 বছৰীয়া ফজৰউদ্দিন বৰভূঞাৰ মৃত্যু হৈছে হাইলাকান্দি জিলাৰ আলগাপুৰত ঘৰ বৰভূঞাৰ। সৌদি আৰবৰ জেদ্দাৰ পৰা গুৱাহাটী অভিমুখী আছিল বিমানখন, আৰু বিমানখনৰ ভিতৰতে কি কাৰণত অকস্মাত তেওঁৰ মৃত্যু ঘটিল সেই কথা এতিয়ালৈকে জানিব পৰা নাই। কিন্তু বিমানৰ ভিতৰতে মৃত্যু হৈছে অসমৰ হজ যাত্ৰী এগৰাকীৰ খবৰ আমি জনাইছোঁ। 63 বছৰীয়া ফজৰউদ্দিন বৰভূঞা তেখেতৰ নাম, হাইলাকান্দি জিলাৰ আলগাপুৰত তেখেতৰ ঘৰ। ইয়াত তেখেতৰ ফটো দেখুৱাবলৈ সক্ষম হৈছোঁ। সৌদি আৰবৰ জেদ্দাৰ পৰা তেওঁ গুৱাহাটী অভিমুখে আহি আছিল, তেনেকুৱা সময়তে এই অঘটনটো সংঘটিত হৈছে। আমি হাইলাকান্দিৰ সাংবাদিক ৰাহুল চক্ৰৱৰ্তীৰ সৈতে ফোনযোগে সংযুক্ত হ'বলৈ চেষ্টা কৰিম। আৰু ৰাহুল চক্ৰৱৰ্তী আমাক সবিশেষ জনাব এই মুহূৰ্তত, যিহেতু বিমানখন আহি আছিল গুৱাহাটী অভিমুখে, সৌদি আৰবৰ জেদ্দাৰ পৰা আহি আছিল, বিমানৰ ভিতৰতে অকস্মাত মৃত্যু হৈছে 63 বছৰীয়া এই ফজৰউদ্দিন বৰভূঞাৰ। গতিকে সেই খবৰটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে তেওঁৰ গৃহ চহৰত আলগাপুৰত। এতিয়া শোকৰ ছাঁ পৰিছে। সৌদি আৰবৰ জেদ্দাৰ পৰা গুৱাহাটী অভিমুখে আহি থকাৰ কথা আমি জনাইছোঁ। আৰু পৰৱৰ্তী সময়ত আমি আৰু অধিক জনাবলৈ সক্ষম হ'ম এই খবৰটোৰ সন্দৰ্ভত। পৰৱৰ্তী সময়ত আমি ৰাহুল চক্ৰৱৰ্তীৰ সৈতে কথা পাতি আৰু অধিক জনাবলৈ সক্ষম হ'ম খবৰটোৰ সন্দৰ্ভত। আহিছোঁ অন্যান্য খবৰৰ মাজলৈ। অচিৰে সলনি হ'ব কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ ঠিকনা। কাছাৰীৰ পৰিৱৰ্তে উপায়ুক্ত কাৰ্যালয়ৰ নতুন ঠিকনা হ'ব এতিয়াৰ পৰা হেঙেৰাবাৰী। কিন্তু নতুন ঠিকনালৈ অহাৰ পূৰ্বে নৱনিৰ্মিত ভৱনত ফাঁট মেলিছে। সলনি হ'ব কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ ঠিকনা। পানবজাৰ কাছাৰীৰ পৰিৱৰ্তে নতুন ঠিকনা হেঙেৰাবাৰী। খাতি আৰু গ্ৰামোদ্যোগ ভূমিত অস্থায়ী কাম কাজ উপায়ুক্ত কাৰ্যালয়ৰ তিনিমহলীয়া উপায়ুক্ত কাৰ্যালয়ৰ প্ৰথম মহলাত উপায়ুক্ত কক্ষ। সলনি হ'ল কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ স্থান। পূৰ্বৰ পাণবজাৰ কাছাৰীৰ পৰা এটি পৰিৱৰ্তে এতিয়া নতুন স্থান হ'ল হেঙেৰাবাৰী। পূৰ্ণ গতিত চলিছে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সলনিৰ কাম। প্ৰায় এমাহৰ ভিতৰত পাণবজাৰ কাছাৰীৰ পৰিৱৰ্তে হেঙেৰাবাৰী পাব্লিক হেলথত আৰম্ভ হ'ব উপায়ুক্তৰ কাৰ্যালয়। অসম খাদী আৰু গ্ৰামোদ্যোগ ভূমিত নিজ বিভাগৰ বাবে নিৰ্মাণ কৰা নৱনিৰ্মিত তিনিমহলীয়া অট্টালিকা ব্যৱহাৰ হ'ব উপায়ুক্ত কাৰ্যালয়ত। অস্থায়ীভাৱে ঠিকনা হোৱা কাৰ্যালয়টো প্ৰায় দুবছৰৰ বাবে কাম কাজৰ সময়। কাৰ্যালয়টোৰ কৰ্মক্ষেত্ৰত ব্যৱহাৰ হ'ব প্ৰায় 50,000 বৰ্গফুট কক্ষ। পিছে ইমানলৈ ঠিকে আছে, কিন্তু বৃহৎ তিনিমহলীয়া অট্টালিকাটো নৱনিৰ্মাণৰ ঠিক পাছতে দেৱালসমূহত দেখা গৈছে বৃহৎ ফাট। উপায়ুক্ত কাৰ্যালয় স্থানান্তৰ হোৱাৰ পূৰ্বে আহিছে এই বিল্ডিংটোত এক বিসংগতি, কিয়নো এই বিল্ডিংটোত দেখিব পোৱা গৈছে চিৰাল চিৰাল ফাট। কোটি কোটি টকা জনতাৰ ৰাজহৰ পৰা ব্যয় কৰি নিৰ্মাণ কৰা অট্টালিকাটোত চিৰাল ফাট মেলাক লৈ স্বাভাৱিকতে এতিয়া সৃষ্টি হৈছে বহুকেইটা প্ৰশ্নৰ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত পলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। সুপাৰ প্ৰাইম 18ৰ শেষ অংশলৈ যাম, তাৰ পূৰ্বে ল'ব লাগিব আন এটা বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। আপুনি চাবলৈ লৈছে ছুপাৰ প্ৰাইম 18ৰ শেষ অংশ। বনধ্বংসৰ বিৰুদ্ধে চান্দুবিত ৰাইজে প্ৰতিবাদ কৰিছে। পথ উন্নয়নৰ নামত চান্দুবিৰ পথৰ দুই কাষৰ গছ কটাৰ সিদ্ধান্তৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। পথ উন্নয়নৰ নামত প্ৰায় 4 কিলোমিটাৰ জুৰি এফালৰ পৰা কাটি পেলোৱা হ'ব মূল্যৱান গছসমূহ। বনধ্বংস নকৰি বিকল্প ব্যৱস্থাৰে পথ নিৰ্মাণৰ দাবীত সমবেত হৈছে শ শ লোক। স্থানীয় ৰাইজৰ উপস্থিতিত বিভিন্ন দল সংগঠনেও সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী। মুদুকীত ৰাজহুৱা সভা অনুষ্ঠিত কৰি দেশতকৈ মোমাই ডাঙৰ নহয় হুংকাৰ দিছে প্ৰকৃতিপ্ৰেমী ৰাইজে। লগতে বনধ্বংস কৰি পথ নিৰ্মাণ কৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে অঞ্চলবাসীয়ে। বিশাল ৰাজহুৱা সভা আমি দেখুৱাইছোঁ, এয়া বনধ্বংসৰ বিৰোধিতা কৰিছে তেওঁলোকে। চান্দুবিত ৰাইজে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে, য'ত দল সংগঠনে তেওঁলোকক সহায় কৰিছে, দল সংগঠনো তাতে গৈ চামিল হৈছে আৰু সকলোৱে সমস্বৰে প্ৰতিবাদ আওৰাইছে। প্ৰতিবাদৰ শ্লোগান আওৰাইছে দল সংগঠনে। দেশতকৈ মোমাই ডাঙৰ নহয় শ্লোগান দিছে তেওঁলোকে। বন্যপ্ৰাণী ৰক্ষা কৰক, এই ধৰণৰ বেনাৰ পোষ্টাৰ লৈ তেওঁলোকে ইতিমধ্যে গৈছে, আমি ফলকসমূহ দেখুৱাইছোঁ। গছ বচাওক, প্ৰকৃতি বচাওক, প্ৰকৃতি অনুকূল কৰি ৰাখক, পৰিৱেশ অনুকূল কৰি ৰাখক, এনেধৰণে শ্লোগান দিছে তেওঁলোকে। এই মুহূৰ্তত আমি প্ৰতিক্ৰিয়া শুনাম। আমি যিটো ডাইৰেকশ্যনত তেওঁলোকে জৰীপ কৰিছে সেইটো ডাইৰেকশ্যনত যথেষ্ট গছ কটা, মানে গছ কটা যাব বুলি আমি গম পাইছোঁ। গতিকে সেইটো ডাইৰেকশ্যনটো সলনি কৰি ৰাইজৰ সহযোগত, ৰাইজৰ পৰামৰ্শ লৈ পেলাই যিটো ডাইৰেকশ্যনেৰে গ'লে গছ কটা কম হ'ব আৰু ৰাস্তাটোও ভাল হ'ব, মানি ল'বলৈতো তেওঁলোক বাধ্য হ'ব। কাৰণ তেওঁ যদি ভাবে ৰাইজতকৈ মই ডাঙৰ, সেই যিজনে যায়েই নহওক আৰু সি যি মন্ত্ৰীয়ে নহওক, ভূমিকম্পত হোৱা বিল আমাৰ উত্তৰ পূৰ্বাঞ্চলে তেনে হয়তো এছিয়াতেই খুব দুৰ্লভ। গতিকে এই বিলখন যাতে বচাই ৰাখে, দীপৰ বিলৰ দৰে যাতে হৈ নাযায়,
বনিয়া গোষ্ঠীবিলাকৰ কবলত যাতে ধ্বংস হৈ নাযায় সেইটো অনুৰোধ থাকিল। লগতে আমাৰ মামা মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ গাঁৱলীয়া ভাগিনহঁতৰ কথা যাতে শুনে, ঘৰৰ মানুহবিলাকৰ কথা যাতে চিন্তা কৰে। আৰু যিহেতু কথাটোৱে জড়িত হৈ আছে প্ৰকৃতিৰ লগত, প্ৰকৃতিৰ বচাওক, পৃথিৱীৰ ভাৰসাম্য ৰক্ষা কৰক, এনেকুৱা ধৰণৰ কথাবিলাক চলি আছে, তো তেনেস্থলত তেখেতে এই প্ৰকৃতি বিনষ্ট হোৱাকৈ ৰাস্তাটো নবনালে বেছি ভাল হ'ব। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ শৰীৰ চৰ্চা প্ৰতিযোগিতাত ভাৰতলৈ সুনাম কঢ়িয়াই আনিলে ডিব্ৰুগড়ৰ নিকিত বৰাই। 2022 WFF প্ৰ' AM ইউনিভাৰ্ছ মিছ ইউনিভাৰ্ছ বিকিনী মডেলত সোণৰ পদক আজুৰিলে নিকিয়ে। 17 জুলাইত থাইলেণ্ডত অনুষ্ঠিত প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰিছিল ডিব্ৰুগড়ৰ খেলুৱৈগৰাকীয়ে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ শৰীৰ চৰ্চা প্ৰতিযোগিতাত ভাৰতলৈ সুনাম কঢ়িয়াই আনিলে ডিব্ৰুগড়ৰ খেলুৱৈ নিকি দুৱৰাই। যোৱা 17 জুলাইত থাইলেণ্ডত অনুষ্ঠিত হোৱা মিছ ইউনিভাৰ্ছ বিকিনি মডেলত ভাৰতক প্ৰতিনিধিত্ব কৰি সোণৰ পদকেৰে মিছ ইউনিভাৰ্ছ বিকিনি মডেল খিতাপ জয় কৰিলে নিকি দুৱৰাই। ডিব্ৰুগড়ৰ মিলন নগৰৰ দেৱজিৎ পাঠকৰ পত্নী নিকি দুৱৰাই মিষ্টাৰ ইউনিভাৰ্ছ অশোক কলিতাৰ তত্বাৱধানত প্ৰশিক্ষণ গ্ৰহণ কৰিছিল। চৰকাৰী অৰ্থসাহাৰ্য লাভ নকৰাকৈ সুশ্ৰীত ব্যক্তিৰ দান বৰঙণিৰে নিকিয়ে এই আন্তঃৰাষ্ট্ৰীয় খেলখনত অংশগ্ৰহণৰ সুযোগ লাভ কৰিছিল। পৰিকল্পনা বুলিবলৈ মই নেক্সট আহি আছে ৱৰ্ল্ড চেম্পিয়নশ্বিপ নৱেম্বৰত, ৱৰ্ল্ড চেম্পিয়নশ্বিপ অক্টোবৰত এছিয়া পেচিফিক, চাওঁ কেনেদৰে কি প্ৰস্তুতি চলাব পাৰোঁ। ডিব্ৰুগড়ৰ পৰা ৰিখেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ছুপাৰ প্ৰাইম 18ত পলকতে চাওঁ হওক ৰাজ্যৰ কেইবাটাও খবৰ। ধুবুৰীৰ পঞ্চুঘাটত নাও দুৰ্ঘটনা হৈছে, প্ৰচণ্ড ধুমুহাত মালবাহী নাও দুৰ্ঘটনাগ্ৰস্ত হৈছে। দুৰ্ঘটনাৰ পিছতে নাৱৰীয়াৰ মাজত হাহাকাৰ লাগিছে, সামগ্ৰীসহ নদীত বুৰ গৈছে নাওখন, সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। সোণতলীৰ ব্ৰহ্মপুত্ৰ চৰত আবদ্ধ যন্ত্ৰচালিত নাও, 3খন যন্ত্ৰচালিত নাও আবদ্ধ হোৱাত যাত্ৰীৰ মাজত হাহাকাৰ লাগিছে, প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে চৰতে আবদ্ধ নাও 3খন। সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতিল জুবিন গাৰ্গ। বিগত 3 দিনে আয়ুচুন্দ্ৰা হাস্পতালত চিকিৎসাধীন হৈ আছিল জুবিন। জুবিন গাৰ্গক জিৰণিৰ পৰামৰ্শ চিকিৎসকৰ। গোলাঘাট জিলাত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে গাহৰি মাংস বিক্ৰী। গোলাঘাটৰ 8খেলীয়া বৰকছাৰীত চুৱাইন ফিভাৰত আক্ৰান্ত 100ৰো অধিক গাহৰি নিধন হোৱাৰ পাছত তৎপৰ হৈ পৰিছে গোলাঘাট জিলা প্ৰশাসন। গোলাঘাটত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰি দিয়া হৈছে গাহৰি মাংসৰ বিক্ৰী। কামাখ্যাৰ ৰেল আৰক্ষীৰ জালত পৰিছে চোৰৰ গেং। কামাখ্যাৰ ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চোৰৰ দলটোক। যাত্ৰীৰ মোবাইল বেগ লুটপাতত জড়িত চোৰৰ দলটো, একাধিক যাত্ৰীৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে চোৰৰ দলটোক। মীন উন্নয়ন নিগমত সংঘটিত হোৱা জালিয়াতি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেই সময়ৰ অধ্যক্ষ তথা মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে। মীন উন্নয়ন নিগমত হোৱা জালিয়াতিৰ বাতৰিক ভুৱা বাতৰি আখ্যা দিছে। বাতৰি কাকতৰ সকলো বাতৰি সঁচা নহয়, আমি কাকো নিযুক্তি দিয়া নাই, এই বিষয়ে মই একো গমেই নাপাওঁ, এই মন্তব্য কৰিছে ৰমাকান্তই। বিলৰ পাৰত বসতি কৰা লোক আখ্যা দিছে চকজ পোৱা বিষয়া কৰ্মচাৰীসকলক, দৈনিক হাজিৰা হিচাপতহে হেনো কাম কৰিছিল সেইসকল লোকে। ৰমাকান্ত দেউৰীৰ 2 কন্যাও নিযুক্তি পাইছিল মীন বিভাগত। হাস্য আগবঢ়াম। পেপাৰটো তয়ো দিব পাৰোঁ, মই দিব পাৰোঁ, মিছা কথা। এই অসম চৰকাৰে চকু যে আমিতো এপইণ্ট মিডিয়া নাই, এইবিলাক হ'ল দিন হাজিৰা কৰা মানুহ, আৰু সেইসকলক দৈনিক হাজিৰা বেচিছত দিয়া হৈছে। আৰু কোনে এপইণ্টমেণ্ট দিছে বুলি কৈছে, এপইণ্টমেণ্ট আমি দিয়া নাই, মই নাজানো কোনোবাই এপইণ্টমেণ্ট দিছে বুলি। কেইবাগৰাকী বিষয়া নাম আছে, অনুৰাধা শৰ্মা অধিকাৰী নাম, এইবিলাক কথা নাজানো যোনে, আমি এপইণ্টমেণ্ট দিয়া নাই। আৰে কোনে নকৰিব, আৰু হেৰি আমিতো এপইণ্টমেণ্ট দিয়া নাই, এপইণ্টমেণ্ট দিলেহে ক'ব দৈনিক হাজিৰা বিশেষ কোনোবা পাইছে, সেইটো বেলেগ কথা। এইখন চৰকাৰ দিনত যদি নিবনুৱা পাইছে বুলি ভালেই কথা, কেউ কেউ বেয়া পাব লাগে, যদি বেয়া পাইছে তেতিয়া নিবনুৱাবিলাক বঞ্চিত কৰক, দিব নালাগে বাদ দিয়ে এইবিলাক কথা। এই যোনে কৈছে তাহাঁতৰ উত্তৰ উত্তৰটো আছে, নাই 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 নাই, মই একো গম পোৱা নাই, মই জানো যে দৈনিক দিন হাজিৰা।
আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ ছুপাৰ প্ৰাইম 18 সামৰাৰ। বিদায় লৈছো মই কৃপাঞ্জলে, নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট।